Light mana ki ba? Light mana ki aro? Light mana ata khobti. Zarobi hone ami eta. Eto light hoy. Jolli se. Eta se age ta ulai sa. Ami ahi aso ekhale mane kobo bale bibhinna sintat. Tar majote mon koile je ami asolte tumalko puhor jitu chapter e puhor chapter tu ki ki important bostu ase ki ki important topic ase tumalke kene ke dhorone pohiba. Already তোমালকে চ্যাপ্টারটো পঢ়ি থৈছ কিন্তু চ্যাপ্টারটো পঢ়াৰ মাজতে কোনখিনি বস্তু বেছি ইম্পৰটেন্ট দি এক্সামৰ ভিউত পঢ়িব লাগিব কাৰণটো মিছাটো কইলাম নাই কাৰণটো এক্সামত মার্কস পাবলৈতো সবে ম্যাক্সিমামে ট্রাই কৰে আৰু তুমি যিমানে কনসেপ্ট লোৱা বা নলোৱা আলটিমেটলি মার্কসটো তাতো ৰিফ্লেকশন হয় মার্কসহে ৰিফ্লেকশন কৰে আজিকালি যি দেখিছো আমাৰ দিনত তেনেকুৱা নাছিলে বাৰু আমিতো জেনটেনহে পাছ কৰিছিলো নিচিনাহে লাগে মোক এতিয়া ৰিজাল্ট কৰে কি বাৰু হেৰি এতিয়া কব গলে পোহৰৰ যিটো চেপ্টাৰ তাত প্ৰথম তোমালোকৰ ইম্পৰ্টেণ্ট সৰু সৰু কুৱেশ্যনবোৰ কেনেকুৱা ধৰণৰ আহিব পাৰে সেইটোতো প্ৰথম ধুব চাই কৈ ল'ব যদিও গাড়ী চলাই আছে খালী কিন্তু মানে এইটো বেয়া কথা বোলে কেমেৰা ফালে নাচালে মই এফালে চাই আছোঁ মানে প্ৰথমতেতো তোমালোকৰ কিতাপত হেৰি দিয়া আছে সমতল দাপোনৰ কথা অকণমান কোৱা আছে সমতল দাপোনত প্ৰতিবিম্ব কেনেকুৱা ধৰণৰ গঠন হ'ব তাৰ বিবৰ্ধন কি হ'ব সেইটো বহুত বেছি দৰকাৰী সেইটো চাব লাগিব তোমালোকে বিবৰ্ধনৰ কনচেপ্টটো অলপ পাছত আছে আৰু বিশেষকৈ প্ৰথমতে প্ৰতিফলনৰ সূত্ৰ দুটা আছে সেইটো এটা বহুত বেছি দৰকাৰী আহি যায় কেতিয়াবা আৰু আহিলে এক মাৰ্ক নাহে সদায় দুই মাৰ্কৰ কুৱেশ্যনে আহিব গতিকে সেইটো চাবা বাকী চাৰে ক'ব গোলাকাৰ দাপোনৰ কথা আছে সেইখিনি চাৰে ক'ব এতিয়া তাৰ ভিতৰতে এটা মানে সৰু সৰু কুৱেশ্যনটো তাৰ যিকোনো কুৱেশ্যন হ'ব পাৰে সৰু সৰু কৰিবলগীয়া কুৱেশ্যনো হ'ব পাৰে কৰি পেলাই মানে উত্তৰ উলিওৱা ধৰা যেনেকৈ চিম্পল কথা এটা কৰিলোঁ যেনিবা আৰ ডি আছে বোলে অবতল লেন্স এখনৰ আৰ ডি আছে তেতিয়া তাৰ এফ কিমান হ'ব ফকাছ দৈৰ্ঘ্য কিমান হ'ব ফকেল লেংথ কিমান হ'ব এনেকুৱা ধৰণৰ কুৱেশ্যন সৰু সৰু তেনেকুৱা ধৰণৰ কুৱেশ্যনেই হ'ব যদিও মানে তোমাৰ মানে এম চি কিউ কুৱেশ্যন কৰিবলৈ ভয় কোনে খায় যোনে মই কৈয়ে থাকোঁ যে ভয় এইটোৱে যোনে খাব যোনে মুখস্থ কৰে মুখস্থ কৰিলে এম চি কিউ কুৱেশ্যন কৰিব নোৱাৰা সেইটো চিয়'ৰ যদি বুজি পোৱা তেতিয়াহ'লে এম চি কিউ কুৱেশ্যন কৰিবলৈ ইমান চিন্তা কৰিবলৈ কি আছে যিকোনো কুৱেশ্যন আহিব পাৰে এম চি কিউ মানে এইটো পৃথিৱীৰ বাহিৰৰ বস্তু নাহে কিতাপখনত থকা বস্তুবোৰেই আহিব আৰু দীঘল কুৱেশ্যন বুলি ক'বলৈ গ'লে তাত তোমাৰ হয়তো ধৰা দাপোনৰ সূত্ৰ ব্যৱহাৰ কৰি পেলাই বা মিৰৰ ফৰ্মুলা ব্যৱহাৰ কৰি পেলাই তোমালোকে মিৰৰ ইকুৱেশ্যন ব্যৱহাৰ কৰি এটা প্ৰব্লেম কৰিব দিব পাৰে বা সেই প্ৰব্লেমটোৰ পৰা ৰিলেটেড ধৰা কুৱেশ্যনটো কেনেকুৱা দিব ওৱান প্লাছ হাফ প্লাছ হাফ প্লাছ ওৱান এনেকৈ ভাগ কৰি কৰি মাৰ্কছ দিব মানে তাতে কেইবাটাও কুৱেশ্যন সোমাই থাকিব পাৰে সেইটো দেখিয়ে ভয় খাবলৈ কোনো কথা নাই তাৰপিছতে লেন্সৰ ফৰ্মুলা ইউজ কৰি পেলাই প্ৰব্লেম দিব পাৰে নহ'লে ৰে ডায়েগ্ৰাম ড্ৰ কৰিবলৈ দিব পাৰে ধৰা ৰে ডায়েগ্ৰাম লেন্সৰ কাৰণেও হ'ব পাৰে বা তোমাৰ মিৰৰ কাৰণেও হ'ব পাৰে কনকেভ মিৰৰ কনভেক্স মিৰৰ আৰু কনকেভ লেন্স আৰু কনভেক্স লেন্স তাৰমানে লেন্স অবতল দাপোন উত্তল দাপোন উত্তল লেন্স অবতল লেন্স এই দুইখিনি কথা আমি জানিব লাগিব সেইখিনিৰ ওপৰত কুৱেশ্যন আহিব পাৰে আৰু তাৰ বাদ বাকী প্ৰতিসৰণ অংকৰ বিষয়ে সেই টপিকটোৰ ওপৰত এটা কুৱেশ্যন চিম্পল সৰু কুৱেশ্যন এটা এক মাৰ্কৰ আহিব পাৰে আৰু তাত তেনেকুৱা আহিবলগীয়া কথা নাই মানে সেইখিনিয়ে ইম্পৰ্টেণ্ট টপিক গতিকে সেইখিনি যদি ভালকৈ আমি গোটেই এফালৰ পৰা পঢ়ি যাওঁ আৰু যিহেতু বুজি থৈছোৱে বুলি ভাবি লৈছোঁ যদি বুজা কথাবোৰ ৰিভিজন কৰোঁ তেতিয়াহ'লে আচলতে তোমালোকে যদি এটা বস্তুত 40% পঢ়া সেইটোকে আকৌ 100% কৰিবলৈ 60% ৰিভিজন কৰিব লাগিব আচলতে ৰিভিজনটোহে মেইন সেইটো কথা তোমালোকে বুজি নোপোৱা সেইটো লাহে লাহে বুজি পাবা কেতিয়া যেতিয়া এক্সাম পাৰ হ'ব তেতিয়া বুজি তেতিয়াহে বুজা যায় আচলতে মই এজন পৰীক্ষাত এইটো পাহৰি থাকিলোঁ কেলৈ পাহৰিলোঁ কাৰণ ৰিভিজন নাই সেইটো কাৰণে এই কথাবোৰ অকণমান গুৰুত্ব দিব লাগে আমি আহি পেলাই এইটো যথেষ্ট দূৰ আহি গ'লোঁ গতিকে এতিয়া সেইটো কাৰণে এতিয়া এইডোখৰলৈ ৰাখিছোঁ বাৰু এইখিনি তোমালোকে খালি মনত ৰাখিবা ধন্যবাদ।